প্ৰতিযোগিতা প্ৰথম মানে আগতে শুনিছোঁ কিন্তু চাব অহা নাই কেনেকুৱা বা কম্পিটিশ্যন হ'ব। তো আজি যেতিয়া আহিলোঁ আহি দেখিলোঁ যে এনেকুৱা ধৰণৰো কিবা ইউনিক ধৰণৰ এটা কম্পিটিশ্যন, যিটো কম্পিটিশ্যন ধৰক এনেই নৰ্মেলি নাচ গান এনেকুৱা কম্পিটিশ্যন হয়, ফিচিঙৰো যে কম্পিটিশ্যন হ'ব পাৰে আৰু এনেকৈ সৰহ সংখ্যক মানুহ আহি পেলাই পাৰ্টিচিপেট কৰিব, আৰু ধৰক কম্পিটিশ্যনৰ যিটো প্ৰাইজ সেইটোৱে মানে আমাক বেছি এট্ৰেক্ট কৰিলে একচুৱেলি, তিনিখন গাড়ী ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড প্ৰাইজত তিনিখন গাড়ী। তো আমি বহুত বেছি এক্সাইটেড, সেইটো কাৰণে আমি ডিউটি কৰিয়ে স্কুলৰ আমি লগালগ আহিলোঁ ইয়াতে। আহি পেলাই দেখিলোঁ যে ইমান ক্ৰাউড, মানে বহুত ডাঙৰ ক্ৰাউড আৰু চবফালে মানুহ লাইক মেলা টাইপৰহে হৈ আছে ইয়াতে, বহুত ভাল লাগিছে। আমি অভাৰৱেল ভালে লাগিছে, খুবেই ভালে লাগিছে। আৰু আমি আচলতে মাছটো ইয়াতে বিক্ৰী কৰিব বুলি ভাবি কিনিম বুলি ভাবিছিলোঁ, কিন্তু আৰু সুবিধা নাপালোঁ, আৰু ভাবিছিলোঁ ডাঙৰ মাছ লৈ যাম। আৰু খবৰটো পাই আমি চাব, মানুহ চব দেখিলোঁ, ভাল লাগিছে, বুলি ভাল লাগিছে, ধন্যবাদ। নাগালেণ্ডত কৰা হৈছে, মণিপুৰত কৰা হৈছে, ঠিক তেনেকুৱা চিষ্টেম লাহে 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 আমাৰ ওচৰত মেঘালয় আহি গ'ল, অসমতো বৰ্তমান কৰি আছে, ঠিক তেনেকুৱা চিষ্টেম পিছতে স্প্ৰেড হৈ গৈছে। পাৰ্টিচিপেট কৰাটো 1600 মান সামথিং হ'ব লাগে। অঁ, এনেপুৰ পৰা আহিছে মানুহ, এইটো মানুহ আসাম, মেঘালয়, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, ৱেষ্ট বেংগল, জয়ন্তী হিলছ, খাচী হিলছ, মতে বহুত দূৰ দূৰৰ পৰা মানুহ ইয়াতে পাৰ্টিচিপেট কৰা হৈছে বেংগলৰটো। আপোনালোকে যদি বৰশ্বিপ ফিচিং কোম্পানীত পাৰ্টিচিপেট কৰে, এক নম্বৰ কথা হ'ল আপোনালোকে এণ্ট্ৰিটো পে কৰিব লাগিব 3500 টকা। আমি পুরস্কার রাখছো 3500 টকা দিয়ার পিছত আপনাদের ফিশিং কম্পিটিশনত অংশগ্রহণ করে পাব, তারপর যেটা নাকি মাছ পাব, ডাঙর মাছ, এই ওয়েটর মাছ পাব, সেটা আমি ফার্স্ট প্রাইজ রাখছি আপনার মারুতির জিমনি, সেকেন্ড প্রাইজ তো রাখছো আমি স্পরশিও, 3 নম্বর তো রাখছি এল্টো,